Hello everyone, good morning. আজি মোৰ মাৰ ঘৰত আনাটা দিন। এয়া হাতত এগিলাচ পানী লৈ লৈছোঁ, জাষ্ট উঠিছোঁ, শুই উঠিছোঁ। ভাবিলোঁ আপোনালোকক গুড মৰ্ণিংটো দি লওঁ। দিনটো এনেকৈ আৰু কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই গৈ থাকিম। তাৰ আগতে মই আপোনালোকক এটা বস্তু দেখুৱাওঁ দেই। চাওকচোন, এইকেইটা ইমান ধুনীয়াকৈ চিকচিকাই আছে। মায়ে আজি নেমু আৰু বালি দি ধুলে, একদম পূৰা চিকচিকাই গ'ল, একদম ক'লা হৈ গৈছিলে। কাঁহ পিতলৰ বস্তুবোৰ বহুদিন থ'লে ক'লা নিচিনা হৈয়ে যায়। আজি মায়ে নেমু আৰু বালি দি ধুলে, দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয়নে? আপোনালোকে বহুতে জানিবও পাৰে এনেকৈ ধুলে ধুনীয়া এনেকৈ চিকচিকাই যায় বুলি। মই এনেই যদি কোনোবাই নাজানে তেতিয়াহ'লে এনেকৈ ধুব পাৰিব, মই কথাটো কৈ থ'লোঁ আৰু। চ' এগিলাচ পানীৰ সৈতে দিনটো আৰম্ভ কৰিছোঁ। আজি কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই যাম। এয়া মুখ ধুই আমি চবেই ব্ৰেকফাষ্ট কৰিবলৈ বহিছোঁ। কলপাততে খাইছোঁ যিহেতু খুব ঠাণ্ডা পৰিছে। মাক ক'লোঁ আৰু বাচন উলিয়াব নালাগে দিয়া, আৰু ঘৰত কলপাত আছে যেতিয়া সেইটো সুবিধা কিয় নল'ম নহয় জানো। চাহ অকণ খাই লওঁ, বাকী ভিডিঅ'টো চাই থাকক আগলৈ। চবেই চাহ খাইছোঁ। এয়া পাপাই ফটো কিছুমান দেখুৱাইছে, অলপ বেয়া হৈ গৈছে, কৈছে ভিডিঅ' এটা কৰি থওকচোন, তেতিয়া ফটোখিনি বহুত দিনলৈকে চাই থাকিব পাৰিম। ভাল এনেকৈ বেয়া হ'লেও মানে ধুনীয়াকৈ ভিডিঅ'টোত সংৰক্ষণ হৈ থাকিব। এইখন পাপাৰ লগত মোৰ একদম মেট্ৰিক পৰীক্ষা দি লাষ্টৰ দিনা পাপাৰ লগত মাৰিছিল। তেনেকৈ আমাৰ এয়া ভাইটিয়েও মাৰিছে শেষৰ দিনা। সি ইউনিফৰ্ম পিন্ধি নাথাকিলে আৰু, এনেই কেজুৱেল ড্ৰেছে পিন্ধি আছে। বাকী ভণ্টিয়েও সেয়া স্কুলৰ একদম লাষ্টৰ দিনা। আমি তিনিওটা, এয়া পাপা মা আৰু ভাইটি, এনেকৈ ভিডিঅ'টোতে অকণমান কৰি ৰাখিলোঁ। ফটোবোৰটো বেয়া হৈ যায়, ভিডিঅ'খিনি থাকি যাব নহয় জানো। এতিয়া অকণমান ওলাই আহিলোঁ, ভণ্টিয়ে কলেজত পৰে, তাই এনেই ৰৈ আছোঁ। তাই আজি অকণমান ছুটি লৈ পেলাই মোৰ লগত ওলাই যাব, ভিডিঅ' বনাই আছোঁ চাব। এয়া ভণ্টি আহি গ'ল, তাইৰ লগত এতিয়া অকণমান বজাৰ কৰিম। এয়া ভণ্টিৰ লগত অকণমান বজাৰ কৰি লওঁ বুলি আহিলোঁ। তাইৰ লগত টাইম স্পেণ্ড কৰি ভাল লাগে মোৰ। তাই একদম মোৰ বেষ্ট ফ্ৰেণ্ডৰ নিচিনা, সকলোখিনি কথা শ্বেয়াৰ কৰোঁ তাইৰ লগত মই, সুখ দুখৰ সকলোখিনি কথা। আজি তাই ঘৰলৈ আহিব যিহেতু মই আহিছোঁ, মই গ'লে বছৰত এবাৰ যেতিয়া যাওঁ তাই আহেই। বজাৰ কৰি ডাইৰেক্ট মই আহিলোঁ সৰু খুৰাৰ তালৈ, যিহেতু যোৱাটো ভিডিঅ'ত আপোনালোকক মই কৈছিলোঁৱেই যে সৰু খুৰাই ভাত খাবলৈ মাতিছিলে। মোৰ আহোঁতে দেৰিয়ে হ'ল, 4টাই বাজিলে, ল'ৰাকেইটাই অলৰেডি খালেই। মই এয়া এতিয়া খাইছোঁ, খুব ধুনীয়া বনাইছে খুৰীয়ে আৰু মোৰ ভাই বোৱাৰীয়ে। আৰু ভিডিঅ' লৈ আছে তেজে দেই, তেজে মোৰ খুৰা খুৰীকো সি খুৰা খুৰী বুলিয়ে মাতে, আইতা ককা মাতিব লাগে পাহৰি যায়। চাব দেই, শুনিব। মামীয়ে কিচ্ছেনৰ কাম কৰি আছে, ইয়াতে কাম কৰি থাকে। মামাই কডিং চডিং কৰে বোলে, নেজানো। দুই ফালৰ পৰা পিন্ধিব পাৰি। তেনেহ'লে আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ। বাই বাই, গুড নাইট, গুড নাইট, কাইলৈ লগ পাইছো। আমি বাই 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 বাই, গুড নাইট এভৰিওৱান, গুড নাইট, আমি কাইলৈ খেলা লগ পাম। হেল্ল' এভৰিওৱান, ফাইনেলি ভণ্টি আহি গ'ল, তাইকো মাতিলোঁ যিহেতু মই আৰু বেছিদিন নাথাকোঁ। আৰু আমি দুজনী আজি বজাৰ কৰিলোঁ, আপোনালোকক দেখুৱাইছোঁ। তাৰ পৰা তাই 5টা বজাত আহি গ'ল ঘৰলৈ, আৰু এতিয়া আৰু ক'বলৈ একো নাই অৱশ্যে। এতিয়া মাত্ৰ গুড নাইট দিব লাগিব। এতিয়া গুড নাইট দিছোঁ, তেনেহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ, গুড নাইট, গুড নাইট।
বাচ্চা পাতি বাচ্চা পাতি হ্যালো